So back to what I was saying. Could be us. হাই হেল্ল' নমস্কাৰ, আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ আছাম ইনফৰমেশ্যনলৈ। যিহেতু আপোনালোকক কৈছিলে যে আপোনালোকক বহুত ডাঙৰ ডাঙৰ গাড়ী লাগে আৰু কমেণ্ট বক্সত আপোনালোকে কৈছিলে, তো যিহেতু আপোনালোকৰ ৰিকুৱাৰমেণ্ট দি আছিলে, তো ঠিক সেইদৰে আপোনালোকৰ ওচৰত লৈ আহিছোঁ নতুন নতুন গাড়ী কেইখনমান, মানে ছেকেণ্ড হেণ্ড যিহেতু গম পায়ে। তো আজি আমি আহিছোঁ গেলেক্সি অটো ৱৰ্ল্ড কাৰত। মানে ইয়াতে বহুত ধৰণৰ বিভিন্ন ধৰণৰ মানে গাড়ী আছে, তো আপোনালোকক দেখাম। আপোনালোকে চাই থাকিব, সৰুৰ পৰা আৰম্ভ কৰি একদম ডাঙৰলৈ দেখাম। তো ভিডিঅ'টো যদি আপুনি নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি যাব, ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু আমাক যদি কিবা সুধিবলগীয়া থাকে তেনেহ'লে ইনষ্টাগ্ৰামত ফ'ল' কৰিব মোক আৰু কেমেৰামেন কে গোটেইখিনি ডেছক্ৰিপশ্যনত দিয়া থাকিব, সেইখিনি চাই ল'ব। তো এতিয়া ভিতৰত আমাৰ ৰূপদা আছে, ৰূপদাৰ লগত আমি কথা পাতিম কেনেকুৱা ধৰণৰ কি গাড়ী আছে, আৰু যিহেতু নতুন বছৰ আহি আছে আৰু কেনেকুৱা ধৰণৰ কি অফাৰ আছে গোটেইখিনি আপোনালোকক জনাম। তো এতিয়া পোনপ্ৰথমে ভিতৰত যাওঁ, ভিতৰত গৈ পেলাই গোটেই ডিটেইলছখিনি জানি লওঁ। বলক এতিয়া ভিতৰত যাওঁ। তো যিদৰে আপোনালোকক কৈ আছিলোঁ যে ভিতৰত ৰূপদা আছে, তো ৰূপদা আমাৰ লগত আছে। তো এতিয়া ৰূপদা নিজৰ গোটেইখিনি নাম আৰু এড্ৰেছ আৰু কেনেধৰণৰ কি ডিটেইলছ গোটেইখিনি আমি সুধি আছোঁ। তো ৰূপদা আপোনাৰ ফুল নেমটো? মোৰ নাম ৰূপজ্যোতি দাস। হয়, মই গেলেক্সি অটো ৱৰ্ল্ডত আমাৰে শ্ব'ৰুম হয়, এইটো কাম কৰোঁ। তো আমাৰ তাত ছেকেণ্ড হেণ্ড গাড়ীৰ ডিল হয়, ৰিফাইনেন্স হয় আৰু এক্সচেঞ্জো কৰিব পাৰে। 2010 চনৰ আগৰ গাড়ী অলপ কমকৈ ৰাখোঁ, ভাল কণ্ডিশ্যন হ'লে আমি এক্সচেঞ্জ কৰোঁ, ৰিচেল কৰোঁ, ৰিফাইনেন্স গোটেইখিনি সুবিধা পাব। আচ্ছা, বাকী আহক গাড়ীবিলাক চাওঁ আৰু। আচ্ছা, আৰু ডাউন পে'মেণ্টটো আপোনালোকৰ মিনিমাম 30% থাকিব। মিনিমাম 30% থাকিব। আৰু 2012 পিছত চাগে নহয়? 2013 পিছত ৰিফাইনেন্স এইটো 2013 পিছত 13 পিছত নহয়। আচ্ছা, তো এতিয়া ভিতৰত যাওঁ, তো আমি চাই লওঁ কেনেকুৱা ধৰণৰ কি গাড়ী আছে। আৰম্ভণি আমি ক'ৰ পৰা কৰিম? ফৰ্চুনাৰৰ পৰা কৰোঁ। ফৰ্চুনাৰৰ পৰা কৰি দিওঁ। আচ্ছা, তো এইখনৰ মডেল কিমান? এখন মডেল 2012 হয়। 2012 মেনুৱেল গিয়াৰ। অলমষ্ট তোমাৰ 1,05,000 মান চলিছে। এইখনৰ আস্কিং প্ৰাইচ আছে 12,50,000। 12,50,000, 12,50,000। এইখনতো আপোনাৰ ৰিফাইনেন্স নহ'ব? এখন নহ'ব। তো 12,50,000। আমাৰ নেক্সট গাড়ীখন কি হ'ব? এখন ক্ৰিয়েটা অট'মেটিক গিয়াৰ, 2019 লাষ্টৰ 2019 ফাৰ্ষ্ট অনাৰ, টপ মডেল হয়, ছানৰুফ পাবা। এখন আমাৰ আস্কিং প্ৰাইচ আছে 11,25,000। 11,25,000। মিনিমাম তোমাৰ 80,000ৰ ভিতৰত চলিছে। 80,000 চলিছে ডিজেল গাড়ী। আচ্ছা। আৰু যিহেতু ৰূপদা মাজতে আৰু এটা কথা ক'ব, যিহেতু নতুন বছৰ আহি আছে, তাৰ বাবে কিবা বিশেষ অফাৰ আছে নেকি আপোনালোকৰ? অলপ নেগচিয়েবল হৈ যাব, মানে গোটেইবোৰতো নেগচিয়েবল হৈ যাব? হৈ যাব। আমাৰ আস্কিং প্ৰাইচে হয়, আহক ডিল কৰোঁ ভালকৈ। আচ্ছা, এতিয়া অলপ আপোনালোকে যদি ইয়ালৈ আহে তেনেহ'লে নিশ্চয় আপোনালোকৰ ডিছকাউণ্ট, যিহেতু নতুন বছৰ আহি আছে, তো সেইখিনি আপোনালোকে পাই যাব। আৰু ৰূপদা যিহেতু আছে, তাৰ নাম ক'লে ৰূপদা নিশ্চয় অলপমান কিবা দি দিব। তো আহি কেনে এবাৰ ৰূপদাৰ লগত কণ্টেক্ট কৰিলে হ'ল, ডেছক্ৰিপশ্যনত গোটেইখিনি দিয়া থাকিব। আৰু ৰিফাইনেন্স হৈ যাব। এইখনৰ ৰিফাইনেন্স হৈ যাব। আচ্ছা, তো এইখন ৰিফাইনেন্সত ল'ব পাৰিব। তো যদি ভাল লাগে ক্ৰেটা আপুনি হোৱাইট কালাৰত যদি ল'ব বিচাৰিছে তেনেহ'লে আহি কেনে কণ্টেক্ট কৰিলে হ'ল। বাকী আমি এতিয়া নেক্সট গাড়ী, তো ৰূপদা আমাৰ নেক্সট গাড়ীখন কি হ'ব? এখন চেণ্ট্ৰ হয়, পেট্ৰল 2011 মডেল। 2011 মডেল, ৰঙা কালাৰ, একদম জেনুইন চলিছে। কাষ্টমাৰে বহুত কম চলিছে, 25,000 চলিছে। 25,000 চলিছে। আৰু এইখনৰ আস্কিং প্ৰাইচ কিমান? আস্কিং প্ৰাইচ 180, ইনক্লুডিং ট্ৰান্সফাৰ। গোটেইখিনি মাত্ৰ 180। দুটা পাৱাৰ উইণ্ডো পাবা, পাৱাৰ ষ্টিয়াৰিং। তো ইণ্টেৰিয়ৰখিনি এবাৰ মই দেখাই দিবলৈ চেষ্টা কৰিম। তো ইণ্টেৰিয়ৰখিনি আপোনালোকে চাই ল'ব এবাৰ। গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে, এবাৰ আপোনালোকে চালে নিশ্চয় গম পাব। ৰিপেইণ্ট কৰা নাই একো। তো গাড়ী একদম A1 কোৱালিটি। আপোনালোকে আহি গ'লে এবাৰ নিশ্চয় গম পাই যাব। তো লয় নলয় এইটো পিছৰ কথা, আহি কেনে এবাৰ ভিজিট কৰি কেনে চাই কেনে গ'লে হ'ল, তাৰপিছত ল'বই লাগিব। গাড়ী কোৱালিটি ইমান ভাল পাব আপোনালোকে, ল'বই লাগিব নিশ্চয়। আমি নেক্সট গাড়ী লৈছোঁ ৰূপদা। নেক্সট গাড়ী আমাৰ কি হ'ব? এখন হ'ব ফ'ৰ্ড ফিগ'। নেক্সট আমি আহিছোঁ ফ'ৰ্ডলৈ, ফ'ৰ্ডৰ ইক' এক্সপ'ৰ্টছলৈ আহিছোঁ। হোৱাইট কালাৰত, যিহেতু আপোনালোকক কৈছোঁ হোৱাইট কালাৰ দেখাত বহুতে ধুনীয়া আৰু ক্লাছিক গাড়ী হয়। তো এইখনৰ মডেল কিমান? এইখনৰ মডেল 14 হয়, 2014 মডেল। এইখনতো ৰিফাইনেন্স হৈ যাব? এইখন ৰিফাইনেন্স হৈ যাব। আৰু ইয়াৰ আপোনাৰ কিমান কিলোমিটাৰ চলিছে এইখন?
65,000 এইখন চলিছে মাত্ৰ 65,000 কিলোমিটাৰ ডিজেল গাড়ী হয় একদম অৰিজিনেল ব্ৰেণ্ডত আছে ক'তো এক্সিডেণ্টেল নাই আৰু এইখনৰ আপোনাৰ আস্কিং কিমান আহিব এখন আহিব 450 মান আহি যাব 4,50,000 তো নেগেচিয়েবল হৈ যাব 4,50,000 কোৱা দাম হয় আপোনালোকে আহিলে ডিছকাউণ্ট নিশ্চয় পাই যাব তো এবাৰ আহি কেনে চাই গ'লে হ'ল বাকী ৰূপদা আছে ৰূপদা আপোনালোকে চাই ল'ব তো নেক্সট আমি আহিছোঁ i20 এক্টিভ এক্টিভ 2017 মডেল ফাৰ্ষ্ট অনাৰ গাড়ী তোমাৰ ধুবুৰী ৰেজিষ্ট্ৰেশ্যন এলো আছে প্লেচ বুটাম হয় অলমষ্ট 75,000 কিলোমিটাৰ চলিছে চাৰিটা পাৱাৰ উইণ্ডো আছে ক'তো গাড়ী মাৰ হোৱা নাই ৰিপেইণ্ট নাই তো এখন আমাৰ 480 মান হ'লে আমি এৰি দিম 4,80,000 তো এইখনৰ ৰিফাইনেন্স হৈ যাব মই আপোনাৰ ইণ্টাৰভিউখিনি দেখাব বিচাৰিছোঁ ইণ্টাৰভিউখিনি বহুতে ধুনীয়া হৈছে এবাৰ ইণ্টাৰভিউখিনি চাই লওক বাকী গোটেইখিনি ডিটেইলছ দিয়াই গ'ল এবাৰ চাই লওক আপোনালোকে ৰেড কালাৰৰ এইখন ৱেগনাৰ হয় 2017 মডেল 2017 মডেল 17 মডেল পেট্ৰলৰ ইয়াৰ আপোনাৰ আস্কিং প্ৰাইচ কিমান পৰিব এখন আহি যাব 370 ভিতৰত আহি যাব 370 এখন ৰিফাইনেন্স হৈ যাব বাকী কিলোমিটাৰটো 40-50,000 হোৱাই নাই এখন জেনুইন হয় ফাৰ্ষ্ট অনাৰ গাড়ী ক'তো একো এক্সিডেণ্টেল নাই অলপ লেতেৰা হৈ আছে ৰাস্তাৰ ওচৰতে শ্ব'ৰুম কাৰণে তো আমি ক্লিন কৰি কিনে দি দিম বাৰু তো আস্কিং প্ৰাইচ এখন 370 হয় 3,70,000 তো 3,70,000 ভিতৰত আপোনালোকে ৱেগনাৰ পাই যাব তো যদি আপোনালোকে ৱেগনাৰ ল'ম বুলি ভাবিছে তো আহি কেনে এবাৰ চাই যাব ইণ্টাৰভিউখিনি বহুতে ধুনীয়া হৈছে ইণ্টাৰভিউখিনি আপোনালোকক দেখাই দিম ইণ্টাৰভিউখিনিৰ কথা ক'বই নালাগে আপোনালোকে আৰু গাড়ীৰ ইঞ্জিনটো অ'কে আছে গোটেইবোৰ নেক্সট আমি আপোনালোকৰ বাবে আগটো লৈ আহিছোঁ হোৱাইট কালাৰ কি হয় এইখন ফৰ্চুনাৰ 2013 মডেল অট'মেটিক গিয়াৰ আচ্ছা এখন আমাৰ আস্কিং প্ৰাইচ আছে 1385 এইখনতো ৰিফাইনেন্স হৈ যাব এখন হৈ যাব এখন লাষ্টৰ হয় ন এখন হৈ যাব আচ্ছা ইয়াৰ আগৰখনৰ মানে নাছিলে এখন হয় এখন হৈ যাব এখন খালি অট'মেটিক গিয়াৰ হয় ডিজেলৰ গাড়ী অলমষ্ট 2 লাখ সামথিং চলিছে ফৰ্চুনাৰ 5 লাখলৈকে একো নহয় চলাব পাৰিব একো কমপ্লেইন নাই গাড়ীৰ তো এখন 1385 লাষ্ট আমাৰ আস্কিং প্ৰাইচ 1385 আৰু নেগেচিয়েবল হয় সেইটো হৈ যাব আপোনালোকে এইটো টেনশ্যন ল'ব লাগে ইণ্টাৰভিউখিনি দেখাই দিম আৰু গাড়ীৰ কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে আৰু ইঞ্জিনটো পূৰা অ'কে ইঞ্জিনৰ টেনশ্যন আপোনালোকে একদমেই ল'ব নালাগে ইণ্টাৰভিউ বহুতে ধুনীয়া হৈছে ইণ্টাৰভিউখিনি আপোনালোক দেখাই দিম তো বলক এতিয়া আমি ৰূপদা নেক্সট আমি আকৌ আহিছোঁ এখন ইকো স্পৰ্ট 2017 মডেল ডিজেলৰ গাড়ী অলমষ্ট 58,000 কিলোমিটাৰ চলিছে টাইটেনিয়াম প্লাছ ছেকেণ্ড টপ মডেল এখন আমাৰ আস্কিং আছে 470,000 এখনৰ ৰিফাইনেন্স পাই যাব তো 4,70,000 আপোনালোকে যদি ইকো স্পৰ্টছ ল'ম বুলি ভাবিছে তেনেহ'লে আহি কেনে চাই গ'লে হ'ল ইণ্টাৰভিউটো অ'কে হৈ আছে ইঞ্জিনৰ আপোনালোকে একো কমপ্লেইন নাপায় লগতে কিবা ৱাৰেণ্টি আছে নেকি আপোনালোকৰ ৱাৰেণ্টি দিম আমি চাই দিম ইঞ্জিনটো কিবা প্ৰব্লেম দিয়ে যদি 6 মান্থৰ মানে আপোনালোকৰ গোটেইখিনি চাই দিম গাড়ী বয়স লৈ কিনে আমি চাই দিম আচ্ছা তো সেইটো আপোনালোকে আহিলে নিশ্চয় গম পাব কেনেকুৱা ধৰণৰ কি আছে তো গোটেইখিনি কৈ দিলে আপোনালোকে নাহিব পাৰে ন সেইকাৰণে আহি কেনে অলপমান ফুৰি যাব ৰূপদাটো আছে ৰূপদা আপোনালোকক হেল্প কৰি দিব তো এতিয়া আমি ইণ্টাৰভিউখিনি দেখাম তাৰ লগতে নেক্সট গাড়ী লৈ আহিছোঁ নেক্সট আমি আকৌ হোৱাইট কালাৰৰ লৈ আহিছিলোঁ তো আপুনি এইখন দেখাতে নিশ্চয় গম পাইছে বলেৰ হয় এইখনৰ আপোনাৰ মডেল কিমান এখন 2014 মডেল 2014 মডেল ইয়াত DI ইঞ্জিনটো আছে ইয়াত চাব পাৰে M2 DI ইঞ্জিন এখন আমাৰ আস্কিং প্ৰাইচ আছে 5,40,000 আৰু এইখন চলিছে কিমান এখন 68,000 সামথিং এনেকুৱা কিবা চলিছে 70,000ৰ ভিতৰত চলিছে আচ্ছা তো 70,000ৰ ভিতৰত চলিছে বাকী চব কণ্ডিশ্যন অ'কে আছে আপোনালোকে সেইটো টেনশ্যন ল'ব নালাগে তো ইণ্টাৰভিউখিনি আপোনালোকে অলপমান চাই ল'ব পাৰিব আৰু বাকী দেখাই আছোঁ আপোনালোকক তো নেক্সট আমি আকৌ আহিছোঁ ৰূপদা সেইখন কি গাড়ী এখন নিছানৰ চানি হয় চানি 2012 মডেল খালি এখন ৰিফাইনেন্স নহ'ব এখনৰ আমাৰ আস্কিং প্ৰাইচ আছে 3,45,000 তো 3,45,000 আপোনালোকে চানি পাই আছে চানি আকৌ বেলেগ ফালে লৈ নাযাব এইখন গাড়ীৰ নামে চানি হয় তাকে হোৱাইট কালাৰ হয় ইণ্টাৰভিউখিনি আপোনালোকক দেখাই দিম এইখনৰ প্ৰাইচটো কিমান ক'লে 345 ভিতৰত আহি যাব 345 ভিতৰত আহি যাব নেগেচিয়েবল হয় সেইটো টেনশ্যন নল'ব যিটো দাম কৈছে এইটো যে আপোনালোকে ল'ব লাগিব সেইটো কথা নহয় আহি কেনে ৰূপদালত কথা পাতিলে আপোনালোকে নিশ্চয় গম পাই যাব হয়নে নাই ডিছকাউণ্টটো আছে তো বাকী নেক্সট গাড়ী লৈ আহিছোঁ আহক নেক্সট আমি আহিছোঁ ৱেগনাৰ VXI 2017 মডেল হ'ব এখন 2017 মডেল আচ্ছা তো এইখন আপোনাৰ আস্কিং এখন 360 3,60,000 অলমষ্ট 56,000 কিলোমিটাৰ চলিছে মেনুৱেল গিয়াৰ হয় আচ্ছা চাৰিটা পাৱাৰ উইণ্ডো পাবা বাকী ক'তো গাড়ী চাব পাৰা স্কেচ নাই ক'তো দাগি এক্সিডেণ্ট নাই ইণ্টেৰিয়ৰটো ধুনীয়া হৈ আছে ইঞ্জিনটো চালিয়া হৈ আছে ইঞ্জিন ধুনীয়া হৈ আছে একো ৰিপেয়াৰিং কৰা নাই চিল ইঞ্জিন পাবা চাৰিটা পাৱাৰ উইণ্ডো এবাৰ চাই লওক আপুনি ইঞ্জিনখিনি বহুতে ধুনীয়া হৈ আছে
বাকি গাড়ী কন্ডিশন A1 হৈ আছে, আপোনালোকে কমপ্লেইন নাপায় যে ইয়াৰ পৰা গাড়ী লৈ কেনে আপোনালোকে কমপ্লেইন দিছে, তো এইটো কেতিয়া হ'ব নোৱাৰে। তো আপোনালোকে আহি কেনে এবাৰ চাই যাব, ধুনীয়া ধুনীয়া গাড়ী আপোনালোকে পাই যাব। বাকি সাপোৰ্টৰ কাৰণে ৰূপদা আছে আপোনালোকৰ। আছো নিশ্চয় আছো, কাষ্টমাৰ আপুনি তোমালোকক। নেক্সট আপোনালোকৰ বাবে আকৌ লৈ আহিছো আকৌ ৱেগনাৰ DXi 2018 মডেল, অটোমেটিক গিয়াৰ। আচ্ছা, অৰুণাচল ৰেজিষ্ট্ৰেশ্যন। এখনো তোমাৰ আণ্ডাৰ 60,000 কিলোমিটাৰত চলিছে। আচ্ছা, ক'তো এক্সিডেণ্টেল নাই, বাম্পাৰ টু বাম্পাৰ অৰিজিনেল পেইণ্টত আছে। এখন আমাৰ আস্কিং প্ৰাইচ আছে 375। অটোমেটিক গিয়াৰ হয়, অটোমেটিক গিয়াৰ। এখন ৰিফাইনেন্স হৈ যাব। আচ্ছা, তো এবাৰ ইণ্টাৰখিনি দেখাই দিছোঁ, ইণ্টাৰখিনি চাই লওক। ইণ্টাৰখিনি বহুতে ধুনীয়া হৈ আছে, এবাৰ ইণ্টাৰখিনি চাই লওক। তাৰ নেক্সট এখন আছে এল্টো K10 নতুন মডেল। এল্টো K10 নতুন মডেল একদম 2019 লাষ্টৰ ক'ব 20ৰে বুলি ক'ব পাৰা। তো ইয়াত দুটা পাৱাৰ উইণ্ডো আছে, ইঞ্জিন চিল আছে, একদম A1 কণ্ডিশ্যন গাড়ী। চাগে 37,000 কিলোমিটাৰ 40,000ৰ ভিতৰত চলিছে। 40,000ৰ ভিতৰত চলিছে, গাড়ী ধুনীয়া হৈ আছে। তো বাকি এইটো আমাৰ আস্কিং প্ৰাইচ আছে এখন 3,65,000। 3,65,000 এনে আপোনাৰ এইখনৰ অন ৰোড কিমান মান আহে? এখন অন ৰোড 530 মান আহিব। 530 মান। তো আপোনালোকে ক'বলৈ গ'লে অলমষ্ট আপোনালোকে 50% ডিছকাউণ্ট পাই আছে। 50% দি আছো, অলমষ্ট 2-2.5 বছৰ পুৰণা গাড়ী হয়। তো বেছিও চলা নাই গাড়ীখন, ক'ব গ'লে একদমেই নতুনে হৈ আছে। তো আহি কেনে আপোনালোকে খালি এবাৰ চাই কেনে গ'লে হ'ল। বাকী ইণ্টাৰভিউখিনি আৰু বাকী কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে। আপোনালোকক ইণ্টাৰভিউখিনি এবাৰ এনে দেখাই দিছোঁ, চাই লওক এবাৰ। তো নেক্সট আমি স্কৰপিঅ লৈ, হোৱাইট কালাৰৰ হয়। 2010 লাষ্টৰ মডেল। অলমষ্ট তোমাৰ 65,000 কিলোমিটাৰ মান চলিছে। 65,000 চলিছে এইখন। 2010 হয়, এখন খালি ৰিফাইনেন্স নহ'ব। এখন আমাৰ আস্কিং প্ৰাইচ আছে 4,10,000। 4,10,000। আচ্ছা, তো বাকী গাড়ী কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে, ইঞ্জিনৰ প্ৰব্লেম একোৱে নাপায়। এবাৰ আহি কেনে আপোনালোকে চাই কেনে গ'লে হ'ল। হোৱাইট কালাৰৰ আৰু ভিডিঅ'টো বেছি ডাঙৰ নকৰোঁ, সেইকাৰণে আপোনালোকক যিকেইটা পাৰোঁ সেইকেইটা দেখাই আছোঁ আৰু মাজে মাজে এৰি গৈ আছোঁ। কিন্তু আপোনালোকে আহি কেনে চাই যাব, গাড়ী কণ্ডিশ্যন একেবাৰে A1 আৰু ইণ্টেৰিয়ৰ কেতিয়া আপোনালোকে কমপ্লেইন দিব নোৱাৰে। ইয়াৰ পৰা গাড়ী ল'লে বাকী ৰূপদা আপোনালোকে চাই ল'ব। এবাৰ চাই ল'লে হ'ল। বলক আমি নেক্সট গাড়ী লৈ আহিছোঁ। তো নেক্সট আমি আকৌ আহিছোঁ চাফাৰী। টাটা চাফাৰী এটা টাইমত চবৰে ফেভাৰিট গাড়ী আছিল আৰু বহুত হিউজ গাড়ী, ডাঙৰ গাড়ী, ডিজেলৰ হাট্টা নাম থকা। এখন আপোনাৰ 2011 মডেল, তিনচুকীয়া ৰেজিষ্ট্ৰেশ্যন। অলমষ্ট এখন 70,000 to 80,000 কিলোমিটাৰৰ ভিতৰত চলিছে। এখন আমাৰ আস্কিং প্ৰাইচ আছে 3,65,000। 3,65,000 ফাৰ্ষ্ট অনাৰ গাড়ী। তো এইখনতো আপোনাৰ ৰিফাইনেন্স নহ'ব? এখন ৰিফাইনেন্স নহ'ব। তো 3 লাখৰ ভিতৰতে পাই আছে, ক'ব গ'লে 3.5 লাখত প্ৰায়। আৰু আহি কেনে আপোনালোকে কিবা এটা নিগচিয়েবল হৈ যাব। এইটো ইউটিউব চেনেলৰ দি আহিলে নিশ্চয় কিবা এটা নিগচিয়েবল কৰি দিব। সেইটোৱে, আপোনালোকে আহিলে ৰূপদা বাকী চাই ল'ব। মানে 3.5 লাখত আপোনালোকে হিউজ গাড়ী এটা পাই আছে যদি আপোনালোকে ল'ব বিচাৰিছে চাফাৰী। তো আহি কেনে আপোনালোকে চাই গ'লে হ'ল। বাকী গাড়ী কণ্ডিশ্যন আপোনালোক যিহেতু কৈ আছোঁ বাৰ বাৰ যে বহুতে ধুনীয়া হৈ আছে, আপোনালোকে কমপ্লেইন নাপায়। তো এবাৰ আহি কেনে আপোনালোকে নিজে চাই যাব। গাড়ী টেষ্ট ড্ৰাইভটো সিহঁতে ল'ব পাৰিব, সেইখিনি আপোনালোকে চাই কেনে তাৰপিছত ল'লে হ'ল। আৰু বাকী ৰূপদা আছে আপোনাৰ। ঠিক আছে। তো নেক্সট আমি আকৌ লৈ আহিছোঁ বলেৰ' লৈ, হোৱাইট কালাৰৰ হয়। তো ৰূপদা এইখনৰ মডেল কিমান? এখন 2017 মডেল, পাৱাৰ প্লাছ, ডিজেল ইঞ্জিন। ফাৰ্ষ্ট অনাৰ গাড়ী, তোমাৰ অলমষ্ট 58,000 কিলোমিটাৰ চলিছে। আচ্ছা, শিৱসাগৰ ৰেজিষ্ট্ৰেশ্যন। এখন আমাৰ আস্কিং প্ৰাইচ আছে 6,55,000। 6,55,000 আপোনালোকৰ আস্কিং প্ৰাইচ হয়, নেগচিয়েবল হৈ যাব, সেইটো টেনশ্যন ল'ব নালাগে। কিন্তু গাড়ীৰ কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে, ব্ৰেণ্ড নিউ টায়াৰ লগোৱা আছে, টায়াৰকেইটা চাই ল'ব পাৰিব আপোনালোকে। আৰু বাকী ইণ্টাৰভিউখিনি দেখাই দিম, ইণ্টাৰভিউখিনি আপোনালোকে চাই ল'ব। বাকী গাড়ী কণ্ডিশ্যন A1, আপোনালোকে চেক্সি লুক হৈ আছে। লাষ্ট মডেল হয়, পাৱাৰ প্লাছ, ইয়াতকে টপ মডেল নাই আৰু। আচ্ছা, 4টা পাৱাৰ উইণ্ডো, গাড়ী ধুনীয়া হৈছে, অৰিজিনেল পেইণ্টত আছে, ক'তো পেইণ্ট চেইণ্ট কৰা নাই। আচ্ছা, তো এবাৰ আপোনালোকে চাই ল'ব। তো ৰূপদা নেক্সট আমাক কি গাড়ী দেখাব? এখন i20 আস্তা, i20 2011 মডেল, টপ মডেল হয়। দুটা এয়াৰ বেগ আছে, প্লাছ তোমাৰ 4টা পাৱাৰ উইণ্ডো। 62,000 কিলোমিটাৰ মান চলিছে জেনুইন। 62,000 কিলোমিটাৰ চলিছে এইখন। ফাৰ্ষ্ট অনাৰ গাড়ী হয়।
এখন খালি 2011 কাৰণে ফাইনেন্স নহ'ব, এখন কেছ ল'ব লাগিব। এখনৰ আমাৰ আস্কিং প্ৰাইচ আছে 2,95,000। 2,95,000 মানে 3 লাখৰ ভিতৰত যদি আপোনালোকে ল'ম বুলি ভাবিছে তেনেহ'লে আহি কিনে ল'লে হ'ল। বাকী নিগেচিয়েবলটো হৈয়ে যাব, আপোনালোকে টেনশ্যন ল'ব নালাগে। ল'লে কিবা এটা হৈ যাব। আহি কিনে আপোনালোকে এবাৰ কথা পাতিলে হ'ল, যদি ভাল লাগে তেনেহ'লে লৈ গ'লে হ'ল কথা পাতি কিনে। তো আমি এতিয়া আকৌ নেক্সট গাড়ীলৈ আহিছোঁ। গাড়ীলৈ আহিছোঁ। তো নেক্সট আহিছোঁ এখন মাহিন্দ্ৰা জাইলো ডিজেল মডেল E4 মডেল 2012। তো এইখনো এনেকুৱা আণ্ডাৰ 80,000 কিলোমিটাৰত চলিছে। অৰিজিনেল পেইণ্টত আছে গাড়ী, এতিয়াও পেইণ্ট কৰা নাই। তো এইখনত আমাৰ আস্কিং প্ৰাইচ আছে 3,65,000। 3,65,000 এইখনতো আপোনাৰ ৰিফাইনেন্স নহ'ব, এখন 12 মডেল, আমাৰ 13ৰ পৰা ৰিফাইনেন্স হয়। তো এইখন ল'লে কেছ ল'লে কিবা এটা কম বেছি হৈ যাব। তো এইখনো হিউজে গাড়ী হয়। চ' যদি ল'ম বুলি ভাবিছে সাতটা গাড়ী তেনেহ'লে এইখনো ল'ব পাৰে। 3.5 লাখৰ ভিতৰত প্ৰায় আহি আছে এইখন। 3,65,000। আচ্ছা 3,65,000। তো আহি কেনে এবাৰ কথা পাতিলে হ'ল। বাকী ৰূপদা আছে আমাৰ, ৰূপদা চাই লওঁ। তো এইবাৰ আপোনালোকক দেখাই আছোঁ একদম চবতকৈ কম। যদি আপোনালোকে এল্টো ল'ম বুলি ভাবিছে কমৰ ভিতৰত তেনেহ'লে সেই দুখন দেখাই আছোঁ। তো আহি কিনে ৰূপদা এতিয়া আমাৰ গোটেই ডিটেইলছখিনি দেখাই দিব। তো এতিয়া আমি চাই আছোঁ আহক। এই আপোনালোকৰ বাবে লৈ আহিছোঁ এল্টো। তো নেক্সট আহিছোঁ K10 2014 মডেল, ধুবুৰী ৰেজিষ্ট্ৰেশ্যন, GXI মডেল, দুটা পাৱাৰ উইণ্ডো পাবা, ইঞ্জিন চিল আছে। তো এখন আমাৰ আস্কিং প্ৰাইচ হৈছে 2,65,000। 2,65,000 এইটো দিয়া দাম, ফাইনেন্সত একদম লাষ্ট আৰু বাৰ্গেনিং কৰা নাই। তো এখন ৰিফাইনেন্স হৈ যাব। ধুবুৰী ৰেজিষ্ট্ৰেশ্যন, এখনৰ ৰিফাইনেন্স হৈ যাব। আপোনালোকে এবাৰ আহি কিনে চাই গ'লে হ'ল। যদি কমত যদি এল্টো ল'ম বুলি ভাবিছে তেনেহ'লে আহি কিনে এবাৰ চাই কিনে গ'লে হ'ল। গাড়ী কণ্ডিশ্যন A1 আৰু ইঞ্জিনৰ কথাটো ক'লে তো একো কমপ্লেইন নাপায়। তো আহি কিনে চাই যাব। ইণ্টাৰভিউখিনি আপোনালোক দেখাই দিম বাৰু, ইণ্টাৰভিউখিনি চাই ল'ব। তো নেক্সট আমি আকৌ আহিছোঁ এল্টো লৈ, হোৱাইট কালাৰৰ। হোৱাইট কালাৰ GXI মডেল হয়, 2014 লাষ্টৰ। এইখন 2014 লাষ্টৰ, মানে 15 বুলি ক'ব পাৰি। ফাৰ্ষ্ট অনাৰ গাড়ী, ইঞ্জিন একদম চিল আছে। 3-4 দিন আগত নতুন বেটাৰী লগাই দিয়া হৈছে, দুটা পাৱাৰ উইণ্ডো। এখনো 58,000 কিলোমিটাৰ চলিছে। আচ্ছা, তো এখনোতো ৰিফাইনেন্স হৈ যাব। এখন আমাৰ দিয়া লাষ্ট আস্কিং প্ৰাইচ হৈছে 2,75,000। 2,75,000। তো যদি আপোনালোকে কমৰ ভিতৰত এল্টো ল'ম বুলি ভাবিছে তেনেহ'লে ইয়ালৈ আহক, ভিজিট কৰি যাওক আৰু কমৰ ভিতৰত এল্টো লৈ যাওক। আশা ৰাখিছোঁ বন্ধুসকল ভিডিঅ'টো চাই কিনে আপোনালোকে নিশ্চয় ভাল পাইছে। যদি আপোনালোকে ভাল পাইছে তেনেহ'লে চেনেলটো আহক আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যদি আপোনালোকে নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিয়ে যাব। আৰু লগতে ইনষ্টাগ্ৰামত মোক ফ'ল' কৰিব, পেজক ফ'ল' কৰিব, লগতে আমাৰ ৰূপদাকো ফ'ল' কৰিব। ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু বিশেষ যদি কিবা জানিবলগীয়া থাকে আমাক সুধিব। আৰু যদি কিবা যদি আৰু বিশেষ জানিবলগীয়া থাকে আমাৰ ৰূপদাৰ ইনষ্টাগ্ৰাম আইডি দিয়া থাকিব, আৰু সেইকাৰণে আপোনালোকে তেতিয়া নিশ্চয় গম পাব। আৰু ৰূপদা আপোনালোকে মানে যিহেতু আহিছোঁ আমি, তো কিবা বিশেষ অফাৰ আছে নেকি আমাৰ? বছৰৰ লাষ্টত নতুন বছৰ আহিব, অফাৰ আছে বাৰু, কিবা এটা আমি মিলাই দিম। চবকে আহিব, আহি কিনে দাদাক সুধিলে নিশ্চয় আপোনালোকে গম পাব। আৰু লগতে এইখিনি ক'ব বিচাৰিছোঁ যে যদি আপোনালোকে আহে তেনেহ'লে ৰূপদাৰ পৰা ভাল ৰেচপঞ্চ নিশ্চয় পাব আৰু বহুত ধুনীয়া ৰেচপঞ্চ দিব। আপোনালোকে আহি কিনে মানে কি হেল্প এইখিনি পাব যে আপোনালোকে গাড়ীটো এটলিষ্ট যদি চাইকেল নলওঁ তথাপিতো ৰূপদা বেয়া নাপায়, লৈ যাব দেই। কাৰণ যদি লৈ যায় তেনেহ'লে গাড়ী কেতিয়া আপোনালোকে কমপ্লেইন দিব নোৱাৰে। আৰু চেনেলটো যদি নতুন আহিছে তো ছাবস্ক্ৰাইব কৰিবা, লাইক শ্বেয়াৰ এণ্ড গোটেইখিনি কৰি দিবা। আৰু যিকেইটা অলৰেডি ছাবস্ক্ৰাইবাৰ আছে সিহঁতে শ্বেয়াৰ কৰি দিবা। সেইটোৱে আৰু ইয়ালৈ আহি যাব আৰু গাড়ী এখনকৈ লৈ যাব। আৰু আজিলৈ এইখিনি আছিল। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাইছে ভিডিঅ'টো চাই কিনে। আজিলৈ বাই বাই, নেক্সট আকৌ লগ পাম।